এবাৰ হাঁহি দিয়া না তুমি প্লিজ। বহুতৰে ডালিম গুটিয়াবোৰে কিজানি অকণমান পোহৰৰ মুখ দেখি তোমাৰ হাঁহিটি দেখি যেতিয়া মই নাই মোৰ লগত থকা মানুহবোৰ ক'ত থাকিব। সেই এটা প্ৰক্ৰিয়াত আমি জীয়াই আছোঁ এতিয়া। আমাৰ যে নিজৰ এটা দেহা আছে, আমাৰ যে নিজৰ এটা মন আছে, আমাৰ যে নিজৰ এটা সত্তা আছে, সেইটো ক'ৰবাত সকলোৱে পাহৰি গৈছোঁ আমি। জুবিন গাৰ্গ ভংভঙীয়া, বেছি ভংভঙীয়া। আপোনালৈ বাৰু কেতিয়াবা পলিটিকেল অফাৰ আহিছে নেকি? মাৰ কোলাত গৈ অকণমান শুবলৈ চেষ্টা কৰিবচোন। একো নাই, মায়ে কাম কৰি আছে, ব্যস্ত হৈছে, এবাৰ খাবতি ধৰিবলৈ চেষ্টা কৰিবচোন। সকলো বস্তু নাইকিয়া হৈ যাব। পলিটিক্স কি বুলি ভাবা? তিনিজনে মোক ইমান প্ৰশ্ন কৰিলা, এতিয়া মই প্ৰশ্ন কৰিছোঁ, কোনখন শাস্ত্ৰত কোনখন বেদত লিখা আছে যে এগৰাকী মহিলা হৈ থিয়েটাৰ বা যিকোনো এটা অনুষ্ঠান আমি চলাব নোৱাৰোঁ? হাঁহি এটা পিন্ধিব, সকলো সাজেই খোৱাব তোমাক, সুদ বগা সাজৰতো জোনাকী মায়া। তুমি হোৱাদেকে যদি কোনোবাই কয় তুমি উন্মাদ, বুজাই দিবা তুমি হাঁহি হাঁহি। হাঁহিব নাজানিলে জীৱনেও কৰিব পাৰে বিসম্বাদ।